সো এতিয়া আমি ওলালোঁ ডিৰাং টাউনখনৰ পৰা এতিয়া গৈ আছোঁ টুৱাৰ্ডছ বোমডিলা কি টাৱাং সো এতিয়াতো ইমানটা ঠাণ্ডা ঠাণ্ডা লগা নাই কিন্তু তথাপি হেণ্ডগ্ল'ভছ চব বাহিৰত লৈ লৈছোঁ ইনকেছ যদি ঠাণ্ডা লাগে আৰু তেতিয়া পিন্ধি ল'ব লাগিব নাই ঠাণ্ডাটো লাগিব কাৰণ ইয়াতো লোকেল মানুহে একদম পূৰা ফুল টাইট হৈ পেলাই গৈ আছে জেকেট চেকেট পিন্ধি ওপৰলৈ গ'লে যদি বেছি ঠাণ্ডা লাগে তেতিয়াহ'লে ৰেইনকোট কি হেণ্ডগ্ল'ভছটো পিন্ধি ল'ব লাগিব চ' গাইজ ৱেলকাম টু মাই চেনেল মাইলছ টু পাইলছ those who have not subscribed to my channel, please subscribe, share and please press the bell icon আৰু প্লিজ এনজয় দ্য জাৰ্ণি এতিয়ালৈকে যোনকেইজন মোৰ ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে হয়তো মোৰ নটিফিকেশ্যন পাই গৈছে গুৱাহাটী টু চেৰগাঁও টু ডিৰাং ইনফেক্ট আমি ডিৰাঙলৈ ডাইৰেক্ট অহাৰ আগতে আমি বোমডিলাত সোমাব লগা হ'ল নহ'লে আমি মানে বেলেগ এটা ৰাস্তা ল'লোঁ হয় চ' এতিয়া ওলাই আছোঁ এনজয় দ্য বিউটি অফ অৰুণাচল প্ৰদেশ ঠাইখনো সৰু আৰু জেগাবিলাক ৰাস্তাবিলাকো সৰু সেইকাৰণে ট্ৰাক চাক আহিলে মানে ছাইড কৰি দিব লগা হৈছে চ' হাইৱেটো পোৱালৈকে এইটো স্পীডতে গৈ থাকিব লাগিব 30-40 আৰু যিহেতু বোমডিলা যোৱা ৰাস্তা এইটোৱে হয় ডিৰাং হৈ যাব লাগিব চ' হেভি ট্ৰাক লাইট মুভিং ভেহিকেলছ 2 হুইলাৰ্ছ 4 হুইলাৰ্ছ গোটেইবিলাক এইফাল দিয়ে ফ্লাই কৰে চ' ডিৰাংখন মই কালি আহি এটা যি মানে হেৰি হ'ল যে মানে ডিৰাং ইজ মোৰ কমাৰ্চিয়েলি এডভান্স দেন বোমডিলাত মানে বেচিকেলি সেই মনেষ্টিবিলাকত বিলাকে আছে ডিৰাঙতো আছে কিন্তু নেশ্যনেল ইনষ্টিটিউট অফ মাউণ্টেইনিয়াৰিং এণ্ড স্পৰ্টছ চ' ডিৰাঙতো আছে কিন্তু আমি ডিৰাঙত কালি হেৰিটোত মনেষ্টিটোত নাথাকিলোঁ এখন হোটেলত থাকিলোঁ ভালেই হোটেলখন 1200 টকা এটা ৰুমত আছিলে মানে ট্ৰিপল বেডৰ এখন বিচনা মানে তাৰপৰা বাথৰুম চাথৰুমো চাফাই আছিলে ভালেই আছিলে চ' এতিয়া আমি গৈ আছোঁ এতিয়া হাইৱেত লগ পাম আকৌ ব্লগটো আৰম্ভ এয়া ৱেষ্ট কামিঙৰ ডিৰাং চহৰখন ৱেষ্ট কামিং ডিষ্ট্ৰিক্ট সেইবিলাক হ'ল ডিৰাঙৰ পাহাৰ চিধা নেচাৰেল বিউটি এইবিলাক পাহাৰবিলাক ৰাস্তা কাটি আছে এইবিলাক পাহাৰ বনাই আছে বিউটি কিন্তু মানিব লাগিব এইবিলাক হ'ল হেৰি ICAR কোৱাৰ্টাৰ বনাই আছে ইণ্ডিয়ান কাউন্সিল ফৰ এগ্ৰিকালচাৰেল ৰিচাৰ্চ চ' ডিৰাং ভেলী এইবিলাক পাহাৰ মজা বনাইছে কিন্তু চাবলগীয়া চিনাৰী চাবলগীয়া কি পাহাৰ কি ৰাস্তা বাপৰে এইটো বাইপাছ ক'ত ওলাব চেৰগাঁও যাব নেকি মানে বোমডিলা আহি ওলাব অঁ হ'ব পাৰে সেইফালে তাকেতো ইয়াত কাটি আকৌ লাভ নাই হ'ব পাৰে লেণ্ডস্কেপ এইবিলাক লেণ্ডস্কেপ বুলি কয় কি পাহাৰ চেংগে 16 কিলোমিটাৰ ৰাস্তা মানে মজা ৰাস্তা বাইক চলাই ভাল লাগিছে এইটো হ'ল কি নাইকুমাডুং ৱাৰ মেমৰিয়েল হৈ আছে চাইনিজ এইখন যুদ্ধৰ সময়ত ইয়াতে চাগে দ্য ব্লেজিং স্বৰ্ডছ সেইটো ৱাৰ মেমৰিয়েলৰ হেৰি এডিট হৈছে সেইটো ৱাৰ মেমৰিয়েল ইণ্ডিয়ান আৰ্মি
বৰমিলৰ ভিতৰত নাযাওঁ আৰু এনেই বাহিৰৰ পৰা চাই লৈছোঁ আগতে অহা নাই যিহেতু কি পাহাৰ এইবিলাক চাবলগীয়া পাহাৰ এনেকুৱা ডাঙৰ পাহাৰ ডিঙি চিঙি বেকা হৈ যায় পাহাৰ নহয় পাহাৰৰো কিবা মানুহবিলাক সেই তাত থাকে কেনেকৈ অহা যোৱা কৰে ক'ত ঘৰ বনাইছে অহা যোৱা কৰে কেনেকৈ মানুহবিলাকে কি ওপৰত ঘৰ বনাইছে আকৌ চালা পকাৰ ঘৰ পকাৰ নে মাটিৰে ঘৰ বাৰীফালটো পকা যেন লাগি আছে বা পাহাৰ মানে এইবিলাক ক'লা বম বম পাহাৰ সেই ওপৰেদি আমি যাওঁ এতিয়া সেয়া গাড়ীবিলাক গৈ আছে এইবিলাক ওপৰলৈ উঠিব লাগিব ৰাস্তা কিন্তু মজা ৰাস্তা দেই নে মাজে মাজে অলপমান লেণ্ডশ্লাইডৰ কাৰণে হেৰি হৈ আছে তাৰ বাহিৰে কিন্তু একদম ফিনফিনীয়া ৰাস্তা বাইক চলাই মজা লাগে কৈছে না ঠাণ্ডা পৰি আহিছে এতিয়া বাইকতো প্ৰেছাৰ পৰি আহিছে এইটো হৈছে পাৰ্ট অফ ডিৰাং ভেলী এতিয়া আমি চেলা পাম আৰু চেলালৈ 40 কিলোমিটাৰ আছে টাৱাঙলৈ 170 কিলোমিটাৰ আছে 40 কিলোমিটাৰ পোৱাটো মানে একদম বহুত টাইম লাগি যাব কাৰণ হাই ওপৰত পাহাৰৰ ৰাস্তা যদিও ভাল এইটো ৰিটেচ আহি আছে বহুত শ্ল' আহে এইগেলা গাড়ী টানিবই নোৱাৰে নেকি তাৰ গেলা ইমান দেৰি কৰিছে সোনকালে গৈ পাব লাগে সেয়া হ'ল এতিয়া অলপ ওপৰলৈ গ'লে চাগে চাংগে হেৰিখন পাম টাউনখন পাম ইয়াৰ পৰা ভিউ চোৱা কি মজা ভিউ এয়া হ'ল অৰুণাচলৰ ভিউ পাহাৰবিলাক চোৱা কেনেকুৱা মজা পাহাৰ মানে কিছু হাইট আছে দেই ভিউ আপোনাৰ মানে মজা ভিউ দেই হে সেই হ'ল অৰুণাচলৰ ভিউ কেনেকুৱা বাপৰে চাবলগীয়া দেই এইবিলাক মানে বাপ এনেকুৱা দেখা পালে এই গাড়ীবিলাক গৈ আছে এইবিলাক ওপৰত ঘৰ আৰ্মি কেম্পো আছে এইফালে চাগে সেউজীয়াবিলাক সেনেকুৱাই হ'ব আৰু ৰাস্তা কেনেকুৱা বঢ়িয়া বনাইছে মানে মজা বনাইছে বাপৰে চাবলগীয়া দেই এইবিলাক এনেকুৱা মাউণ্টেইন ক'তো দেখাই নাছিলোঁ এনেকুৱা ডাঙৰ এনেকুৱা হেৰি বাইকখনৰ কিন্তু ভাল ছাৰ্ভিচ দিছে দেই হা বঢ়িয়া আহিছে বাইকখন মানে অলপ শ্লিপ কৰিছিলোঁ টাৰ্ণিং লওঁতে তথাপি ধৰি ল'লোঁ ভৰিখন দি বঢ়িয়া আহিছে বাইকখন So, Tawang 107, Jang 69, Jaswangarh 50, Sela 30. So, এতিয়া আমি গৈ আছোঁ চেলা নেক্সট চেলা পাম চ' সেই তলত সেইখন হৈছে চাংগে বুলি এখন এডোখৰ জেগাত আৰ্মি কেম্পো আছে চ' সেইখন ভলীবল ফিল্ড নে ফুটবল ফিল্ড ক'ব নোৱাৰে এখন সৰু ফিল্ড এখন চ' এয়া মাউণ্টেইনবিলাক অৰুণাচলৰ কেনেকুৱা ওপৰ কিমান তলৰ পৰা আমি আহিছোঁ এই তলৰ পৰা একদম ঘূৰি মাউণ্টেইন হৈ ইয়ালৈকে আহি পাইছোঁ মানে ৰিতেশো আহি পাই গ'ল
আৰু ওপৰত যাব লাগিব আৰু এইবিলাক ফলছৰ নিচিনা কিন্তু ফলছ নহয় এইবিলাক মাটি খহি পেলাই হেৰি হৈ গৈছে সেইটো টিপটো কেনেকুৱা ওখ কোনটো চেলাটপটো সেইখিনি কি এই বগা বগা হৈ আছে যে কি বৰফ নেকি হয় নেকি এই বৰফ পৰি আছে চালা এইটো বৰফ নহয় নেকি মাটি খহি গৈছে এইফালে যাম চেলাটপ এনেকৈ ঘূৰি এইফালে যাব লাগিব এইখিনি হ'ল চাংগে বস্তিখন সিহঁতৰ মোবাইল নেটৱৰ্কটো ভালেই চ' আহি আছোঁ এতিয়া পবিত্ৰই ফোন কৰিছিলে হেৰি কি বুলি কয় এইটো এখন টানেলটোৰ হেৰি ভিডিঅ' দিবলৈ কাৰণে টানেলৰ ভিডিঅ' ল'ব নিদিব সেইটো মই জানো চ' কেনেকুৱা চিনাৰী চাবলগীয়া চিনাৰী ইয়াতে মানে মানুহ আহিলে পাগল হৈ যাব দেই কিন্তু ঠাণ্ডা দিনত পূৰা ঠাণ্ডা হ'ব ইয়াতে আৰ্মিকেইটা এডজাষ্ট হৈ গৈছে বাৰু চ' এতিয়া আমি আকৌ নতুনকৈ ইয়াৰ পৰা ওলাওঁ এতিয়া চেলা যাওঁ চেলা 30 কিলোমিটাৰমান আছে নেকি কভাৰ কৰোঁ চ' এতিয়া আমি চেলা পাছলৈ 10 কিলোমিটাৰ আছে ইয়াৰ পৰা আমি ভিউটো দেখাই দিছোঁ ঘূৰি আমি আল্টিমেটলি সেই পাহাৰত যাব লাগিব একদম কুঁৱলী পৰি আছে পূৰা ঠাণ্ডা পৰিছে এতিয়া ৰেইনকোটটো ওলাই ল'লে ভাল হ'ব নেকি ৰেইনকোটৰ চোলাটো আৰু পেণ্টটো ঠাণ্ডা পূৰা পৰিছে নোৱাৰি ইমান ঠাণ্ডা নোৱাৰি আৰু বহুত ঠাণ্ডা পৰিছে ৰেইনকোটটো ওলাই লওঁ আমি ইমান তলৰ পৰা আহিছোঁ সেয়া হৈছে হেৰি বাইচাখি পাৰ হৈ পেলাই আহিছোঁ চানিয়ত আহি পোৱা নাই অক্সিজেনৰ প্ৰব্লেম হোৱা নাই কিন্তু সেই ধোঁৱা হৈ যায় হেলমেট গ্লাছখন আৰু বাইকখনৰ ছেকেণ্ড থাৰ্ডতে আহিব লগা হৈছে তাতকৈ ওপৰত আহিব নোৱাৰি RPM কমি গ'ল ইমান ঠাণ্ডা গৈ পেলাই মবিল ঢালিবই লাগিব ঠাণ্ডাত মানে RPM কমি যায় গৰমে নহয় ইঞ্জিন সেয়া কি ভিউ এইটো হা নাই চাবলগীয়া এতিয়া আমি চেলাপাছ পাম আৰু বেছি দূৰ নাই চেলাপাছৰ পিছত জাং পাম জাঙৰ পিছত টাৱাং পাম টাৱাংটো এতিয়ালৈকে 84 কিলোমিটাৰ দেখাই আছে চেলাপাছ আৰু 5-6 কিলোমিটাৰমান আছে চেলাপাছততো চাগে বৰফ পামেই এইবিলাক কেনে বৰফো হ'ব পাৰে কোনো ঠিক নাই সেইটো চানি আহিছে এইবিলাক বৰফো হ'ব পাৰে ঠিক নাই আজি ৰিতেশৰ বাইকহে টানিব দিগদাৰি পাব দেই এইটো ঠিক পূৰা এতিয়া বৰফো হ'ব পাৰে ঠিক নাই নহ'লে পাথৰো হ'ব পাৰে ধৰিব পৰা নাই কি হয় এইখিনি জেগাত বৰফটো পৰিব লাগে চ' ৰিতেশ আহিয়ে পোৱা নাই তাৰ গাড়ীটো মোৰতো ছেকেণ্ড তাৰতো ফাৰ্ষ্ট ছেকেণ্ড মাৰিব লগা হৈছে চাগে 125cc তথাপি যে আহিছে ইমান হেৰি কৰি পেলাই বাইকখন সেই বহুত ভগৱান আকৌ ভালে উভতাই লৈ যাবা আৰু সেই আশা কৰিছোঁ চেলাত গৈ ৰখোঁগৈ চেলাত মবিল অলপমান চাব লাগিব পাই নেকি কেনেকুৱা ডাৱৰে সেয়ে আমি তলৰ পৰা এনেকৈ ঘূৰি চেলাটো বাৰু ওপৰত হ'ব চেলাটো তাৰ পৰা আকৌ টাৱাং বাপৰে ঠাণ্ডা হাত ফেৰ যায় হেলমেট মানে ৰেইনকোট যদি নহ'লে ন আজি একদম মানে বৰবাদ হৈ গ'লে ঠাণ্ডা মানে কেনেকুৱা ঠাণ্ডা হেণ্ডগ্লাভছ আৰু জেকেট পিন্ধিছোঁ তলত ইনাৰ পিন্ধিছোঁ চুৱেটাৰ পিন্ধিছোঁ জেকেট পিন্ধিছোঁ তাৰ ওপৰত ৰেইনকোটৰ পেণ্ট চাৰ্ট চব পিন্ধি লৈছোঁ একদম ঠাণ্ডাত মানে চ' এতিয়া আৰু আমি এতিয়া চেলা পাম আৰু 2-3 কিলোমিটাৰ চ' চেলা পাই পেলাই আকৌ ব্লগটো ষ্টাৰ্ট কৰিম চ' ৰিতেশো আহি পাই গ'ল আৰু ৰিতেশ তুমি কিন্তু বাইকখন কিন্তু একদম পুৰা থেংক ইউ দিব লাগিব দেই 125cc চলা 13,700 ফিটত আহি পাই গৈছে আমি হেৰি লাডাখ গুচি যাব পাৰিম এখন বাইক লৈ আস্তে আৰামত গৈ যাওঁ গুচি যাব এতিয়া পুৰা টপত আছো এতিয়া
এয়া হ'ল বৰফ এইবিলাক বৰফ এইবিলাক বৰফ চেলা পাপৰ বৰফ এইবিলাক হাতেৰে চুৱে মজা লাগিছে ইমান ওচৰৰ পৰা পাইছোঁ বৰফ কি চিনাৰী কি বিউটি এইবিলাক ইমান ওচৰৰ পৰা ফাৰ্ষ্ট টাইম মানে হেৰি দেখিছোঁ বৰফ পাইছোঁ মজা লাগিছে দেই গোটেই পাহাৰ বৰফ এইবিলাক এইখন চেলা লেক ৰিটেছো আছে ইয়াতে এইখন চেলা লেক পুৰা ফ্ৰজেন হৈ আছে এতিয়া বৰফে এইখন হৈছে চেলা লেক পুৰা ফ্ৰজেন হৈ আছে চেলাত হয় এইখন এটা লেক এইখন আমি এতিয়া চেলা পাছত এইটো 13,700 ফিটত আছো টুৰিষ্টেৰে ভৰ্তি সেইটো চেলা লেক ৰিটেজ তললৈ গৈছে লেকখন চাবলৈ যাব পাৰি পানীলৈ নাযাওঁ আৰু পুৰা ঠাণ্ডা চেলা লেকৰ চাইডে চাইডে যাব পাৰি চাগে পুৰা বৰফ কিন্তু এইবিলাক বৰফ আৰু নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীত পুৰা ৰাস্তাত হৈ থাকে এইবিলাক বৰফ আমি এতিয়া হেৰি পালোঁ যশৱন্তগড় যশৱন্তগড় এইটো এটা মন্দিৰ ফৰ অল आर्मी पर्सनल्स सर जी थोड़ा ब्लॉग कर सकते हैं यहाँ में जसवंतगढ़ में हाँ कर सकते हैं ना सो ये जसवंत বুলি এজন জৱান আছিলে তেখেতে চাইনিজ ইনভেজন সময়ত ইয়াতে মানে তেখেতে জীৱনটো আহুতি দিছে সো ইট ইজ লাইক এ টেম্পল ফৰ অল দ্য আৰ্মি পাৰ্চনেলছ সো এতিয়া মন্দিৰটো এইটো এবাৰ ভিতৰৰ পৰা আহোঁগৈ সো এই জেগাখিনিত মানে তেখেতৰ মানে হেৰি হোৱাৰ পিছত চাইনিজ ইনভেজনৰ পিছত তেখেত ঢুকোৱাৰ পিছত মানে এইখিনি জেগাৰ নাম তেখেতৰ নামেৰে নামাকৰণ কৰিছে যশৱন্তগড় বুলি চ' তেখেত আছিলে 19 গাৰৱালছৰ পৰা গাৰৱালছ ৰাইফেলছ এখানে গোটেইখিনি লিখা আছে এইটো এটা ফলক এটা ফলক কিন্তু মেইন মানুহজন আছিলে এইজন যশৱন্ত সিং ৰাৱত বুলি তেখেতৰ নামতে এইখিনি বনোৱা হৈছে গাৰৱাল ৰাইফেলছৰ আছিলে নেকি গাৰৱাল ৰাইফেলছৰ 17 নৱেম্বৰ 1962 ঢুকাইছিলে তেখেত এইবিলাক হৈছে পাহাৰ যশৱন্তগড়ৰ নাম শুনি আছিলোঁ এইবিলাক বস্তু চোৱা কেতিয়াও দেখা পোৱা নাছিলোঁ আহিম বুলি ভাবিব পৰা নাছিলোঁ আহিব পাৰিম বুলি কিন্তু এইবাৰ মানে মনৰ আশা পূৰণ হৈ গ'ল এতিয়া মানে সিহঁতৰ মনত মানে এয়া আছে যে
এই যশৱন্ত সিং ৰাৱতে এতিয়াও মানে এই জেগাখিনিত ঘূৰি আছে একে এটা এইটো আৰু সেকেন্ডলি ফ্লে ছিকিমৰ ফালে যদি যোৱা এইটো আছিলে বাবা হৰভজন সিং বাবা হৰভজন সিং এইটো এটা সেইটো তাতো একেটা বস্তুৱে একেটা হেৰিয়ে হয় তাতো বাবা হৰভজন সিঙৰ মন্দিৰ আছে বাবা হৰভজন সিঙৰ হেৰিটো কেনেকুৱা তাত দেখা দিয়ে হয় নেকি দেখা দিয়ে মানে কি একচুৱেলি তেওঁৰ হিষ্ট্ৰীটো আছিলে কি তেওঁ ক'ৰবাত পৰি পেলাই তাৰমানে মানে হি এক্সপায়াৰ্ড আৰ্মি মানুহবিলাকে ভাবি আছিলে যে তেওঁ হেৰি পলাই দিলে বুলি আৰ্মিৰ পৰা পলাই দিলে বুলি ভাবি পেলাই তেওঁৰ আগেষ্টে মানে আৰু কোৰ্ট মাৰ্চেলটো কৰাৰ কথাই নহয় আৰু সেইবিলাক আমি অলৰেডি হেৰি কৰি দিলোঁ তাৰপিছত তোমাৰ কোনোবা এটা জাৱান এটাই সপোনত দেখিলে যে তাক সপোনত দেখুৱালে যে মোৰ বডিটো ইয়াতে আছে একৰ্ডিংলি সি সপোনত দেখি পেলাই বিচাৰিব গ'ল হয় বডিটো তাতে আছে তাৰপিছৰ পৰা আৰু তাতে মন্দিৰ হৈ গ'ল আৰু মন্দিৰ হৈ পেলাই তাৰ পিছৰ পৰা যেতিয়া কিবা খেলি মেলি হয় ছিকিমৰ ছাইডে বা বৰ্ডাৰত কিবা যদি তেনেকুৱা হয় তেওঁ মানে সেনেকৈ জৱানবিলাকক সপোনত দেখায় যে ইয়াত প্ৰব্লেম হ'ব পাৰে বুলি আগে ভাগে ইণ্ডিয়ান আৰ্মি ৰেডি হৈ যায় তাৰমানে তাত এনেকুৱাকৈ কয় যে যশৱন্ত সিং বাবা হৰভজন সিং ষ্টিল অন ডিউটি বুলি কয় ষ্টিল অন ডিউটি বুলি কয় মই শুনিছোঁ এইটো ৰিচেণ্টলি ৰিটায়াৰ কৰিলে মানে বাট হি ৱাজ ষ্টিল অন ডিউটি ৰিটায়াৰমেণ্ট আৰু ইয়াতো কিন্তু ইহঁতে মানে যশৱন্ত সিং ৰাৱতে ইয়াতে বোলে এতিয়াও বোলে ঘূৰা ঘূৰি কৰি থাকে আছে হেৰিবিলাকক দেখা দিয়ে সপোনত দেখা দিয়ে বোলে দেখা দি পেলাই ত' এইখন হৈছে যশৱন্তগড়ৰ যশৱন্ত সিং ৰাৱতৰ মেমৰিয়েলৰ হেৰি পাৰ্ক এখন ত' সেইটো হৈছে মেইন গেটখন গাড়ীবিলাক আহি আছে ঐ ৰিটাছ আহি গ'ল Where are you from? Bombay. Bombay, okay. Itu ada bangkar ya. Company commander base. Original bangkar itu. ইয়াৰ পৰাই যুদ্ধ লাগে গুলিয়াগুলি হৈছিলে এখন কিবা ভেলি এইকেইটা আগৰ দিনৰ হেৰি বিগুল বজাবৰ কাৰণে এইজনে মেইন মানুহ আছিলে Garhwal Rifles, 19 Garhwal Rifles. So, আজি আহিলোঁ যশৱন্তগড়টো দেখা পালোঁ ৱাৰ মেমৰিয়েলটো ভিডিঅ' ল'লোঁ যশৱন্ত সিং ৰাৱতৰ হেৰি ল'লোঁ বাংকাৰ চাংকাৰবিলাক দেখা পালোঁ আৰু এই জেগাটো since 1961 it's like temple for all the soldiers who cross over this road towards Tawang or towards Bomdila. So make it a point that they give a visit here, give a homage to Jaswant Singh Rawat. So ভাল লাগিলে আৰু আহি পেলাই পৰিৱেশটো বহুত ভাল আৰু মানুহ বহুত জমা হৈ যায় ইয়াতে এইখিনি আৰু চ' এইটো এটা ভিউ পইণ্ট হয় আমি এতিয়া হেৰিৰ পৰা যশৱন্তগড়ৰ পৰা আহিছোঁ এতিয়া তলত এখন টাউন এখন আছে কি টাউন নাজানো এইখন ঘৰ চৰ বহুত আছে টাৱাংটো হ'ব নালাগে কাৰণ ইয়াৰ পৰা আমি জাং পাম জাংটো আনোতে 17 কিলোমিটাৰ সেইবিলাক ৰাস্তা পাহাৰৰ ৰাস্তা আমি সেইফালৰ পৰা আহিছোঁ ৰাস্তাই হেৰাই গ'লে হৈছে ক'ৰ পৰা আহিছোঁ ক'ব নোৱাৰোঁ পাহাৰে আহিছোঁ ৰাস্তাই পূৰা হেৰাই গ'ল
আছে লোকেল ঘোঁৰা মোবাইল নেটৱৰ্ক কৰি দিছে বঢ়িয়া BSNLটোৱে লাগিছে মেইনলি এইখন এখন টাউন এখন আছে দেখিছোঁ এতিয়া আমি সেইবিলাক ৰাস্তাটো হয়তো চাগে আমি যাব নালাগে চাগে মানে এখন তলৰ পৰা নামিছে আমি এতিয়া কোনফালে যাওঁ নাজানো এইটো ৰাস্তাৰে হয়তো যাব লাগিব পাৰে এই তলৰ ৰাস্তাটো আছে হয়তো আমি যাব লাগিব পাৰে ঘৰবিলাক এইফালে গাড়ী চাড়ী চলাটো এনেকৈ দেখা নাই কোনটো ৰাস্তাই যে নাজানো এতিয়া গৈ থাকোঁ এতিয়া গৈ থাকিলে গম পাম চ' আমি যশৱন্তগড় পাৰ হৈ আহিলোঁ আহি পেলাই অলপ ভোক লাগিছে চ' এতিয়া আমি অলপমান ৰোড ছাইড বন ফায়াৰ কৰি পেলাই অলপমান মেগী লৈ আনিছোঁ চবেই অলপ অলপ আনিছে অলপমান মেগী বনাই পেলাই খাই দিওঁ মোৰ তাত চিকেন মেগী আছিলে 5 পেকেট খাই দিওঁ অঁ হয় নেকি তেতিয়াহ'লে তোমাৰ কাৰণে এটা হেৰি উলিয়াই দিওঁ এই চানি তোৰ তাত নৰ্মেল মেগী আছে নেকি তোমাৰ তাত কি আছে মোৰ তাতে গাজৰ আছে মেগী আনা নাই তুমি মই মেগী তোমালোকে অঁ ৱাইফাইটো উলিয়াই দিয়া অঁ নালাগে দিয়া আনা আৰু দিয়া হ'ব দিয়া নালাগে হৈ যাব নাই এইটো মেগী মানে হেৰিহে আৰু গুণটোহে বেলেগ একো নাই চিকেন নিদিয়ে তাতে চিকেন নাথাকে ৰিতেশে পূৰা জুই ধৰি আছে বাইককেইখন এনেকৈ পাৰ্ক কৰি দিছোঁ ৰিতেশে মোৰ চানি তাত কৰি দিছে অলপ দূৰত আমি সেই পাহাৰটোৰ পৰা আহিছোঁ এইটো চেলাটপৰ পাহাৰ এইবিলাক যোনবিলাক বৰফ ওলাই আছে চব চেলাটপৰ পাহাৰ চ' এতিয়া চানিয়ে কোৱা মতে মই গম পালোঁ যে জাং টাউনখন সেই তলতে আছে চ' আমি এতিয়া জাং টাউনত এটা বোলে ফলছ এটা আছে সেই ফলছটো বোলে চাবই লাগে চ' আমি জাং টাউন হৈ পেলাই আৰু এই পাহাৰখন দূৰত যে আছে তাতে হৈছে টাৱাং চ' টাৱাং আৰু বেছি দূৰ নাই কিন্তু দূৰ বেছি নাই কিন্তু পাহাৰীয়া ৰাস্তাৰ কাৰণে অকণমান টাইম লাগি যাব ঘূৰি পকি যাব লাগিব কাৰণে চ' আমি মেগীটো বনাই লৈ পেলাই খাই পেলাই ইয়াৰ পৰা আকৌ আস্তে আস্তে জাঙলৈ যাম জাঙত ভিউটো ফলছটো চাই পেলাই তাৰ পৰা আমি হেৰি জাঙৰ ফলছটো চাই তাৰপিছত টাৱাঙলৈ যাম এইবিলাক হৈছে বুদ্ধিষ্ট ফ্লেগ এইবিলাক চ' সিহঁতৰ কিবা হেৰি আছে নিয়ম আছে এইবিলাক সিহঁতে লগায়ে সেইখন হৈছে হেৰি চেলাপাছৰ পাহাৰ পূৰা বৰফ এতিয়াও হৈ আছে তাতো এতিয়াও পূৰা বৰফ হৈ আছে আমাৰ ৰিতেশ পূৰা খানা বনোৱা আৰু ৰিতেশে এটা আজি এইবাৰ এটা বিৰাট মানে উপযোগী বস্তু এটা লৈ আনিলে সেইটো হৈছে কি এইটো মানে হেৰি পানীৰ কাৰণে এইটো এটা প্লাষ্টিকৰ বেগৰ নিচিনা কিন্তু পানী ভৰ্তি কৰিব পাৰে এইটো মানে আমাৰ বহুত কাম দিছে আজি এইবাৰ এই আমি আহোঁতে জাং ফলছৰ কি হেৰিৰ ওচৰত যশৱন্তগড়ৰ ওচৰত পানী ওলাই আছিলে ষ্ট্ৰীমৰ পানী তাৰ পৰা পানী ভৰাই আনিলোঁ এতিয়া মেগী বনাম ৰিতেশে একদম গাজৰ চাজৰ পূৰা এয়া কৰি লৈছে গাজৰটো বইল কৰিব কৰি মেগী চেগী দি পেলাই একদম পূৰা দি দিব লাগিব আজি মামী তুমি দিয়া মেগী পূৰা কামত আহিছে দেই এতিয়া তিনিটাই মিলি দি দিম একদম চিকেন মেগী খাওঁ চব খাওঁ মই ৰিতেশ এইবিলাকত উস্তাদ খানা বনোৱাত সেইদিনাখনো হেৰিত চেৰগাঁৱত একদম পূৰা নদীৰ পাৰত একেবাৰে বনাই লৈ পূৰা খাই দিলোঁ সেইদিনা জুইটোও বঢ়িয়া ধৰিছে বতাহ মাৰি আছে কাৰণে এতিয়া ভালেই হৈছে অঁ পূৰা বতাহটো ফ্ৰীলি পাই আছোঁ ৰিতেশ দি দিয়ক জুইটো নোৱাৰি গ'লে দিগদাৰ হৈ যাব ধৰচোন তই এইটো ধৰচোন মই অলপমান এইটো এইটো বন্ধ কৰি লওঁ চ' আমাৰ মেগী হ'ব আৰু অলপমান দাণ্ডাটোৱে লৰাই দিব লাগিব পানীখিনি শুকাইছে অলপমান পানী শুকাওক ৰ'দ জুইটো আহি আছে চ' মানে আমাৰ এডভেঞ্চাৰ আমাতকৈ আৰু বেলেগ এডভেঞ্চাৰ আৰু হ'ব নোৱাৰে আৰু ৰখি মেলি ৰাস্তাত বনাই মেলি খোৱা চবে চিধা হোটেলত গৈ সোমায় চবে হোটেলত সোমায় তাকে আহিছে নহ'লে কি আৰু নহ'লে গাড়ী এখন ভাড়া কৰিও আহিব পাৰি চামুচ আনিব পাহৰিলোঁ মৰণপ্ৰাপ্ত চ' এতিয়া আমি য'ত আহিছোঁ এইখিনি জাং ৱাটাৰফলছ বুলি কয় চ' এতিয়া
ইয়াত ইয়াক বহুত দেখা পায় এইবিলাক ইয়াকে হ'ব চাগে ইয়াকৰে এটা প্ৰজাতি হ'ব চাগে যদিও গোটেই গাত চুলি তুলি বেছি নাই কিন্তু শিংকেইটা দেখি ইয়াক যেনে লাগিছে ৰেষ্টুৰেণ্ট এখন আছে পাহাৰটো চাহ এইটো হা আৰু ফলছটো এইটো জাষ্ট জাং ফল বুলি কয় জাঙত ইয়াত চাবলৈ বেলেগ বেছি একো নাই এই ফলছটোৰ কাৰণে মানুহ আহে এই ফলছটোৱে মেইন এট্ৰেকশ্যন বেলেগ একো নাই জাঙত এই ফলছটোৱে মেইন মানুহ এটা আছে অলপ পিকনিক স্পটৰ নিচিনা ইয়াৰে মানুহে চাগে লোকেল মানুহে এটা পিকনিক খাব আহে চাগে এইটো হৈছে জাঙৰ ফল চ' মোৰ বহুত দিনৰ মনৰ আশা অৰুণাচল ৰাইড টাৱাং বমডিলা আহিম বুলি বহুত বছৰৰ পৰা ভাবি আছিলোঁ তো আল্টিমেটলি এইটো মোৰ ফুলফিল হ'ল ত' ব্লগবিলাক দি আছোঁ আপোনালোকে চাব শ্বেয়াৰ কৰিব ভাল লাগিলে কমেণ্ট কৰিব আৰু বেয়া লাগিলেও কমেণ্ট কৰিব কি ইম্প্ৰুভ কৰিব পাৰোঁ সেইবিলাক আপোনালোকে জনাব আৰু এতিয়া আজিতো থাকিলোঁ কালি থাকি পৰহি ৰাতিপুৱা ওলাম বুলি ভাবিছোঁ চ' এতিয়া ব্লগটো অলপমান এডিট কৰিব লাগিব এডিট কৰি মই আপলোড কৰি দিম আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যোনবিলাকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ পিছত তেতিয়া আপোনালোকে মোৰ প্ৰতিটো ব্লগ মানে পাই থাকিব চ' আহি বহুত ভাল লাগিলে এতিয়া চব পালোঁ একেলগে আহিলোঁ চানীৰ লগত আহিলোঁ কিন্তু মোৰ এটা বস্তু মই ক'ব লাগিব যে মোৰ বাইকখন 150cc হ'লেও মানে মই মোৰ যোনটো গেৰেজত মই কাম কৰোঁ কছাৰী বস্তিত গণেশগুৰিত গণেশ গেৰেজ বুলি আছে গণেশে মোক গোটেইখিনি মানে কৰি মেলি পঠাইছিলে কি হ'ব পাৰে নহ'ব পাৰে গোটেইখিনি ৰেক্টিফাই কৰি পঠাইছিলে মবিল চবিল ভৰাই পঠাইছিলোঁ এতিয়া ৰাস্তাত আহোঁতে মই তাক ফোন কৰিলোঁ যে মবিলটো যদি কমি যায় কি কৰিম তেতিয়াহ'লে অলপ টপত মানে 100 গ্ৰাম ঢালিব যদি মবিলটো হেৰি যোনডাল ষ্টিক থাকে এডাল ষ্টিকডালত মিনিমাম লেভেলত আহিছে তাতে ৰখাই দিব চ' কালি ৰাতিপুৱা বাইকখন মই এতিয়া মেইন ষ্টেণ্ড কৰি দিছোঁ কৰি পেলাই কালি ৰাতিপুৱা মবিলটো চাব লাগিব ষ্টাৰ্ট কৰাৰ আগতে কিমান আছে সেইমতে অলপ মবিল ঢালি দিব লাগিব চ' থেংক ইউ টু অল মাই ছাবস্ক্ৰাইবাৰ্ছ আৰু স্পেচিয়েলি গণেশক মই থেংক ইউ দিছোঁ গৈ পেলাই মোৰ অলপমান কিবা কিবি বাইকৰ কাম আছে সেইখিনি কাম আকৌ মই কৰিব লাগিব ফৰ নেক্সট ৰাইড চ' টিল দেন থেংক ইউ এণ্ড বাই বাই হা স্ন'ফলো পাই গ'ল তাকেতো এয়া হেৰি বুমলা যোৱা ৰাস্তাত আমি ভাবিছিলোঁ মাধুৰী লেকলৈকে যাম কিন্তু এই বৰফ পূৰা জেকেট চেকেট বগা হৈ গৈছে ইয়াত মানে হেভি স্ন' ইয়াত গাড়ী নোহোৱাকৈ আহিব নোৱাৰি আৰু বাইক হ'ব হ'লে একদম টিপ টপ বাইক আনিব লাগিব ইয়াত পূৰা জেকেট বগা হৈ গৈছে